এইটো ফ্ৰেছ ষ্টিপ আছে মই কাৰণ পানী খেতি কৰা দাম দে ফ্ৰেছ ইনা খাচটো চাফা কৰিব এইটো পাছতে এনেকুৱা নেক্সট এইটো ভাৰৰ পৰা ৰক্ষণ দিব ইনা পাছতে পিছনটো প্লান কৰিব এনেকুৱা আছে এইটো ফ্ৰেছ ষ্টিপ ইনা পেডি ফিল্ড পানী খেতি কৰা দাম দে এইটো ফ্ৰেছ ষ্টিপ আছে দেই কইনা আপোনাক কিবি দেখাই দি আছে এইটোতো মোৰ কাৰণ পষ্টিৱলা লগাৰ এনে কামটো কৰি থাকে মোলা প্ৰাতে আছে ইমান হাৰ্ডৱৰ্ক আছে বয় নাই চামাৰাইজ আছে পানী খিদিলা ছিজন হৈছে এতিয়াতো ইনা কাম কৰিব চাই না ফাইদ ইমান তাকৰা আছে বা ফাইদ ইমান তাকৰা আছে আৰু চাবি নাই কাম কৰি আছে নাই নেবে হা স্যাক্রিফাইস করি কিনা কাম করে আছে মাকছে দে মাকছে দে মাকছে দে এনেকা হেল্প করার কারণে খুশি পাইছে আমি কাম কাম করব খুশি পাই আস্তে আস্তে কইলা এই তো খতম করে না আরো মকন কুচাবো হ্যাঁ খতম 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 পানী খেতি কৰা দাম দি এইটো থাৰ্ড ষ্টেপ আছে এইটো ষ্টেপ তিনিটা এইটো ইনা কৰা পাছতে পিছনটো থালিব পিছন থালিব ফ'ৰ ষ্টেপ দি পিছন থালিব ষ্টেপ এইটো থাৰ্ড ষ্টেপ এইটো ইনা কাম কৰা লাজ এইটো চাৰ্জনী আছে হ'লে ইমান ডাঙৰ ইমান হাৰ্ড ৱৰ্কিং আছে কোৱা মই লাষ্ট টাইম ভিডিঅ' দি এইটো থালিছে এইটো ফ্ৰেছ হালা দাম দি এইটো এইটো দিন হৈছে এতিয়াতো এটি হালি দিব এতিয়া ষ্টেপটো এইটো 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 অলপ কামটো কৰা নাই হালিবি এতিয়া কৰিব ওলাইছে মোটা কাম পৰা কৰিব এনেকৈ কৰি কিনে হালি দিব লাষ্ট ষ্টেপ আছে দেই এইটো মই কাৰণ পানী খেতি খালা দি এইটো চব এইটো ষ্টেপটো লৈ লৈ কিনে এতিয়া লাষ্ট ষ্টেপ এইটো ফাৰ্ষ্ট হ'ব ফাৰ্ষ্টটো খাচ কাটিব ছেকেণ্ড মাটি তুলিব পানী আনিব পানী আনি কিনে মিক্স কৰিব লাষ্ট এইটো ফিনিছ এতিয়াতো হাৰ্ভেষ্ট দিয়ে ৰখি থাকিব এই হেল্ল' হেল্ল' হে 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 হে
Well, and if you musky particulars, so it's gonna halish day. Makhalna kam achikutam idado November day do harvest crew idiro kidagode cho bye bye.